হেল্ল' গাইছ ৱেলকাম টো আজি নতুন ভিডিঅ'লৈ সকলোৱে স্বাগতম জনাইছো আজি আহিছো ৰিন্দু বিন্দু পাহাৰত ইফাল দেখা পাইছো আপোনালোকে পাহাৰত ত' আহি পালো আৰু আপোনালোকে সকলোৱে গমেই পাই যে ৰিন্দু বিন্দুৰ এটা ফেষ্টিভেল হয় ত' আজি আপোনালোকক উঠিম বুলি ভাবিছো ইয়াতে কেনেকুৱাকে বস্তু তি চলি আছে ত' আৰু চাৰিদিনহে আছে ত' তাকে আপোনালোকক উঠিম বুলি ভাবিছো আৰু বহুত দিন হ'ল ভিডিঅ' এনেকুৱা লং ভিডিঅ' দিয়া নাই ইউটিউবত এনে শৰ্ট ভিডিঅ' দি আছো আজিকালি মানে লং ভিডিঅ'টো পোৱা নাই সেইকাৰণে শ্বৰ্ট ভিডিঅ' দি আছো তো আজি দেখুৱাইছো আপোনালোকক ৰিন্দু ভিডিঅ' কেনেকুৱা কি চলি আছে দুজন আহিছো ইফালে যোনটো আছে ত' আমি অলপমান দূৰতে আছোঁ দূৰৰ পৰাই আৰম্ভ কৰিলোঁ ভিডিঅ'টো এতিয়া কাষলৈকে যাম তাৰপিছত আপোনালোকক দেখুৱাইছোঁ আৰু এতিয়া গেট চাইট বনোৱা হৈছে চাগে সেইদিনা আহোঁতে মানে চব ভিডিঅ'ত আপোনালোকে অলপমান বনাই থকা দেখা পাইছিল ন ত আজি দুই দিন হ'ল নোহোৱাটো তো এতিয়া গৈ আছো গেটলৈকে আৰু আপোনালোকক দেখুৱাম চাই থাকিব দিনটো পিন্ধো আৰু কোনে কোনে আহিও বিচাৰি আছে আহি যাব চাহি পায়ে এনেকুৱা ডাঙৰকেইটা বেনাৰ দেখা পালোঁ ৰাভা আচং সাংস্কৃতিক সমাৰোহ বুলি দুহেজাৰ চৌব্বিছ আৰু দিন আছে সেইফালে চাৰি তাৰিখ আঠ তাৰিখ আৰু ন তাৰিখ ফেব্ৰুৱাৰীত আৰু ৰাভা আচং এইটো হ'ল মানে কিয় ফেশ্বন শ্ব'ৰ নেকি ফেশ্বন শ্ব' হ'ল ৰাভা আচং ৰাচুং শ্ৰিনীৰ দৰাই ৰাচুং চিনীৰ গাভৰু তই ইফালে পুৰস্কাৰ আছে স্কুল প্ৰায় ফেশ্বন শ্ব' দিবৰ কাৰণে মানে ইণ্টাৰেষ্ট আছে মন আছে তো আপোনালোকে কালিৰ পৰা আৰম্ভ হ'ব দুৰ্নীত ত' আপোনালোকে ৰেচেলটো হ'ব দুৰ্নীতিত জইন কৰিব পাৰিব আৰু নম্বৰটো কনটেক্ট নম্বৰ ইয়াতে দিয়া আছে ত' যোগাযোগ কৰিব পাৰিব আপোনালোকে ভালকৈ চাই লওক আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু ঠাইটো ৰেইণ্ডো পিণ্ডো মাকুৰে গোৱালপাৰা এই এই ঠাইখনৰ নাম আৰু আৰু য'ত মানে ফেশ্বন শ্ব'ৰ ৰিজাল্ট কি হয় ৰেচাল্টটো হ'ব সিটো দুৰ্নীত হ'ব আৰু পৰিষ্কাৰটো চাওক অ ৰাজং চেনীৰ দৰাই মানে ছোৱালীসকলৰ পঁচিছ হাজাৰ আছে দ্বিতীয় পৰিষ্কাৰ বিশ হাজাৰ তৃতীয় তৃতীয় পৰিষ্কাৰ পোন্ধৰ হাজাৰ আৰু ল'ৰাৰকেইটা আছে বিছ হাজাৰ এইবাৰ অলপমান বেছিকে হৈছে পৰিষ্কাৰটো ত' কৰিব খাব লাগে আৰু এই মানে ফেশ্বন শ্ব'টো হ'ব আঠ তাৰিখত আঠ ফেব্ৰুৱাৰী আৰু এতিয়া মেইনকেইটা দেখুৱাই আৰু সেইকেইটাটো দেখুৱালে এতিয়া আৰু গেটখন দেখাম এতিয়া গেটখন কেনেকুৱাকে বনাইছে এইবাৰ দেখুৱাই আছো আৰু দিনটো গেট এনেকুৱাকে বনোৱা হৈছে গেটটো ধুনীয়াই লাগিছে মানে ডাঙৰকে বনাইছে মজা লাগিছে খেটখন আৰু তাতে কিবা লগাব নেকি এইফালে মানচালিকা বুলি কয় সেইটো ডান্সত ৰাভা ডান্সত এই ফাক ডান্সত এইকেইটা মানে লৈ কিনে নাচ যে সেইকেইটা বনোৱা হৈছে ওপৰত দিব চাগৈ আৰু ওপৰত খেৰ দিয়া হৈছে যাকে বনাইছে ডাঙৰকৈ হৈছে যোৱা মানে আগৰ ঘূৰি আহ বহুত ডাঙৰকৈ বনাইছে এইবাৰ গেটটো আৰু এইবাৰ তিনিটা সিফালে ৰাস্তা আছে চাইডৰ ফালে আৰু মাজেদি ৰাস্তা এটা মানে মাজেদি তো বিয়া বিসকল যাব ন ত' এতিয়া আৰু মঞ্চত মানে ঘৰ চৰ বনাই আৰু গেষ্ট হাউচটো দেখুৱাই আছোঁ গেষ্ট হাউচটো ধুনীয়াকৈ বনাই বছৰে তো সেই গেষ্ট হাউচটো আজি দেখাম আপোনালোকক কেনেকুৱাকৈ বনাই আছে আৰু এইটো হ'ল প্ৰদৰ্শনীৰ কাৰণে তো যি মানে যিকেইটা বস্তু পাব ইয়াতে দেখা চাবও পাৰিব আপোনালোকে তো ইয়াতে কাপোৰ বিক্ৰী কৰিব কিবাকিবি কৰিব আৰু এইকেইটা শুনিৰ ত' কি দেখাম এতিয়া আৰু ইয়াতে ৰুম ৰুম আছে একো বস্তুটো অনা নাই ন দোকানকেইটা অহা নাই দোকানকেইটা আহিলে এইকেইটা বহি যাব তো কাপোৰৰ দোকান হওক কিবা দোকান হ'ল আপোনালোকে ইয়াতে আহি কিনে পাই যাব কিতাপ চিতাপ এইটো শুনি আৰু এইফালে আছে কিবা কিবি আৰু এইটো হ'ল গেষ্ট হাউচ তই গৈ আছোঁ তাতে লৈ আৰু এইটো হ'ল স্মৃতি তৰ্পটো তো বনাই আছে এতিয়াহে আৰু এইফালে ঘৰ যিটো গেষ্ট হাউচ ঘৰটো হোৱা নাই কোমপ্লিট তই ইয়াতো বনাই আছে ভিতৰত থাকিব পাৰিব ধুনীয়া লাগিব আৰু দেখা পালে আপোনালোকে সেইটোৱে হ'ল গেষ্ট হাউচ হৰটো তো ইয়াতে ডাঙৰ মানুহসকলে আহিলে মানে গোচৰ আলহীকেইটা আহিলে কাৰণ গেষ্ট হাউচ যদি ইটোৱে হয় ত' ইয়াতে থাকিব আৰু ষ্টেজ ইফালে মানে ৰান্ধনী এইফালে খাবৰ কাৰণে সেইটোৱে হ'ল মেইন ষ্টেজটো প্ৰগ্ৰাম ইয়াতে হ'ব এইটো সেই ষ্টেজটো আৰু খাব লোৱা মানে ৰান্ধনী ঘৰকেইটা এইফালে আছে ত' ইয়াতে খাবৰ কাৰণে দিব আৰু ইয়াতে হ'ব খোৱা লোৱাটো ত' ইয়াতে খাদ্যৰ মানে আপোনালোকে আহিলে ইয়াতে খাবলৈ পাব আৰু এতিয়া ইয়াতে মানে তিনিদিনীয়া কাৰ্যসূচী হয় ত' তিনিদিন হয় চাৰ্ট তাৰিখ আঠ তাৰিখ ন তাৰিখ তো আপোনালোকে আহিব আৰু প্ৰথম দিনা চাগে গাড়ী ফ্ৰী দি ন বছৰে প্ৰথম দিনাটো গাড়ী ফ্ৰী দিয়ে আপোনালোকে যদি আহিব বিচাৰে আহিব তো আৰু ইয়াতে খাব লগা কাৰণে ফ্ৰী আহিব গোটেই দিনে মানে তিনিদিন হয় তিনিদিনতো মানে ভাত খোৱাত গোটেইকেইটা যিসকল আহে সকলোকে খোৱা হয় সিহঁতে আৰু এতিয়া হ'ল খোৱাৰ মানে ভজনৰ সাঁজটো মানে ঘৰটো খাব পাব ইয়াতে আৰু ৰান্ধনী ঘৰকেইটা এইফালে আছে চাগে আৰু এইফালে পেচাব চেচাব কৰিবৰ কাৰণে মানে টয়লেট চুইচৰ জেগাকেইটা আৰু আৰু ষ্টেটটো এতিয়া সেই বনাই আছে কমপ্লিট হোৱা নাই তই চিকিটা গোটাই ক্ষেত্ৰত এঘৰ বনাইছে ইয়াতে মানে ৰোডটোত মানে থাকিলে ইয়াতে বহিব পাৰিব আপোনালোকে গাইছ আপোনালোকক দেখুৱাই দিলোঁ ইয়াতে কি কি আছে আপোনালোককসকলক দেখুৱাই দিলোঁ তো আপোনালোকে আহিব মানে চাৰি তাৰিখৰ পৰা আৰম্ভ নৈ তাৰিখলৈকে আৰু বহুতে সুধি আছিল মানে ছিংগাৰ কোন আহিব এইবাৰ তো ছিংগাৰ ধুবলি বৰুৱা আছে তো আপোনালোকে আহিব নৈ তাৰিখত লাষ্ট দিনা তো আহি যাব সকলোৱে তো এইটোৱে জনাই দিলোঁ আপোনালোকক অলপমান বহুতেই সুধি আছিল কাৰণে তো আপোনালোকে আহি যাব সকলোৱে তো আৰু নেক্সট ভিতৰত লগ পাই আছোঁ আৰু গাইছ যদি নতুন কৰি চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ইয়াৰ ভিতৰতো আপোনালোকে পায়েই থাকিব ন তো ছাবস্ক্ৰাইব কৰি ল'ব